আমি সুইয়া দিয়া পিনি আছো গাইস লোক ঘনে কক মেসেজ কই থাকো হেড একদম ডাইরেক্ট কথা যে মই কেটিএম বাইক নিকিনু হ্যালো গাইস কি খবর আপনাদের আশা করি খবর কাটি ভালো আপনাদের মরো বাকি মো খবর কাটি বম বাম বেয়া সো ওয়েলকাম টু সেকেন্ড চ্যানেল নিবিজ রেডি এন্ড আনাদার ডে এন্ড আনাদার ব্লগ আগৰ ব্লগ টু যে এটো মই কলো যে বাইক খন এই আমাৰ বসন্তি খন হুনকালে বিকি হব সো মই কৈছিলো যে কি বাইকে শুট কৰিব তাত 100% ভিতৰত 95% এটাই কমেণ্ট যে কেটিএম লোৱা কেটিএম লোৱা ডিউক 250 ডিউক 390 আৰচি অকল কেটিএম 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 তো ফার্স্ট অফ অল মই তোমালোকক ক্লিয়ার কৰিছো যে মই কেটিএম নলওঁ সেইটো একদম ডাইৰেক্ট কথা যে মই কেটিএম বাইক নিকিনো মই মেবি স্পৰ্টছ কেটেগৰীৰ বাইক নিকিনো চাগে কি বেলেগ বেলেগলৈ যাম কি কাৰণে মই কৈছোঁ কাৰণ মোৰ স্পৰ্টছ চলাবলৈ জেনুইনলি মন নাই আৰু মই যিহেতু ৰাইডাৰটো নহয় মই মটৰ ব্লগ কৰিম হা নতুন নতুন বাইক লোৱাৰ পিছত মই নিশ্চয় মটৰ ব্লগ কৰিম কিন্তু মোৰ মানে স্পৰ্টছ কেটেগৰীত মোৰ ইমানটা মন নাই মন আছিলে হা দুদিনমানৰ আগত আছিলে লৈ বহুতৰ পৰা মানে এডভাইচ লৈ মেলি লাষ্টত মই এই পৰ্যায়ত পাইছোঁহি যে মই স্পৰ্টছ কেটেগৰীৰ বাইক নিকিনো চাগে কাৰণ এতিয়া যিহেতু মোৰ বয়স হৈ গ'ল তোমালোকৰ মতে মোৰ কিমান বয়স হ'ব মানে মোৰ 20ৰ ওপৰ বয়স হ'ল ঠিক আছে মোৰ এতিয়া বয়স কৈ দিওঁতো কি মোৰ বয়স হৈ গ'ল 22 বছৰ চ' 22 বছৰ বয়সৰ ল'ৰা এটাই যদি স্পৰ্টছ বাইক কিনো তাৰপিছত মোৰ চলাবলৈ মন যাব খুব বেছি এবছৰ কাৰণ মই এটা বিশেষকৈ কৈছোঁ মানে ৰাইডাৰটো নহয় ন যে মই ৰাইড মাৰি ঘূৰি ফুৰিম চ' যিহেতু মোক কলেজ যাবলৈ বাইক লাগে জাষ্ট অ'ত ত'ত ঘূৰিবলৈ বাইক লাগে চাল মাৰিবলৈ বাইক লাগে চ' মোৰ আমনি লাগিব নালাগিব আৰু মোক বেমাৰ ইমান বাইকৰ নালাগে চ' সেইটো কাৰণে মই ক্ৰুজাৰ বাইকে কিনিম চাগে ভাবিছোঁ ক'ব নোৱাৰি দেই মই মাইণ্ড চেঞ্জ কৰিবলৈ আছোঁ মোক ঠিক নাই মই ফাইনেলকৈ কোৱা নাই আৰু ডিচেম্বৰ লাষ্টত বা জানুৱাৰী ফাৰ্ষ্টতে বাইক কিনিমগৈ মই চ' সেইটো কাৰণে তোমালোকে তাৰপৰা এতিয়া ভাবি পেলাই কমেণ্ট বক্সত জনাবা যে এতিয়া কি বাইক ভাল লাগিব আৰু এইফালে মাত শুনি আছে বাজি আছে পূৰা গান আমাৰ গাঁৱত মানে ভাওনা সমাৰোহ হৈ আছে অ' মই ঘৰ আহিলোঁ সেইটো ক'বলৈ পাহৰিলোঁ মই ঘৰ আহি গ'লোঁ সেইটো ক'বলৈ পাহৰি থাকিলোঁ চ' ৰাতি সেইদিনাখনি আহিলোঁ যিদিনাখন ব্লগটো আপলোড দিছোঁ সেইদিনাখন ৰাতি মই ঘৰ আহিলোঁ আৰু এইফালে গান বাজি আছে শুনিছা নামঘৰত আমাৰ মানে অংকীয়া নাটৰ ভাওনা সমাৰোহ হৈ আছে তিনিদিনীয়া মানে ভাওনা কম্পিটিশ্যন চ' তাৰ সেইটো কাৰণে বাজি আছে আজি দুখন নাট আছে কালি এখন নাট আছিলে আজি দুখন নাট আছে আজি আৰম্ভ হ'বই 6টামানৰ পৰা এতিয়া 4:30 হ'লেই আৰু বহুত দিন এই বসন্তিখনো আমাৰ মই চলোৱা নাই বহুত দিন নহয় বাৰু এসপ্তাহমানহে চলোৱা নাই চ' আৰু যিহেতু মই কৈছোঁৱে যে নতুন বাইক লোৱাৰ পাছত মই মটৰ ব্লগ ষ্টাৰ্ট কৰিম আৰু মই হৈ গ'লোঁ এটা একদম দুখীয়া ইউটিউবাৰ ঠিক আছে আৰ্থিক অৱস্থা মোৰ বহুত বেয়া মই এটা গোপ্ৰ কিনিব পৰা নাই চ' তোমালোকে যদি মোৰ ভিডিঅ' চোৱা ভিউজ যায় তেতিয়া মই এটা গোপ্ৰ কিনিব পাৰিম এইবোৰ ধেমালি কথা বাৰু বাদ দিয়া বাকী এই গাড়ীখন কিনোতেতো বাৰু মই তোমালোকক ব্লগত মই ক'ব পৰা নাছিলোঁ কাৰণ এই গাড়ীখন যিদিনাখন কিনিছোঁ সেইদিনাখনহে মই এই চেনেলটো ষ্টাৰ্ট দিছোঁ নতুনকৈ খুলিছোঁ নিবিজ ডায়েৰী চেনেলটো আৰু যিহেতু সেইদিনাখনৰ পৰা আমি অলপ অলপ এখোজ দুখোজ একদম ডাঙৰকৈ বহা নাই এখোজ দুখোজকৈ আগবাঢ়ি এতিয়া আমাৰ চেনেলটো 12,000 ছাবস্ক্ৰাইবাৰ হ'ব হ'লগৈ নিবিজ ডায়েৰী চেনেলটো চ' তাৰ বাবে বহুতখিনি ধন্যবাদ আৰু তোমালোকক মই কমেণ্ট ৰিপ্লাই দিলোঁ বুলি নাভাবিবা যে মই কমেণ্ট পঢ়া নাই মই চবৰে কমেণ্ট পঢ়োঁ মোৰ দুটা চেনেল আছে যে মই ইটো চেনেলত কানেক্ট হৈ থাকোঁ আকৌ এই চেনেলটোৰ কাৰণে মই পক' ফোনটো অন কৰিব লাগে সেইটো কাৰণে কমেণ্ট ৰিপ্লাই দিয়া নহয় কিন্তু হ'বই মই লাইক চবৰে মাৰোৱেই আৰু এটিটিউড বুলি নাভাবিবা মই মানে নিজক লৈ ছেটিছফেকশ্যন এতিয়ালৈকে পোৱা নাই মই আগৰ এটা ভিডিঅ'টো কৈছিলোঁ যে মই নিজক লৈ নিজৰ লাইফটোক লৈ নিজৰ ভিডিঅ'চখিনি লৈ ছেটিছফেকশ্যন এতিয়ালৈকে পোৱা নাই যিদিনাখনৰ পৰা মই ছেটিছফেকশ্যন পাম সেইদিনাখনৰ পৰা নিশ্চয় মই একদম যি জান লগাই তোমালোকক একদম কানেক্ট থাকিম আৰু ক'বলৈ গ'লে মই মানুহটো অলপ এনেকুৱা টাইপ খালি মোৰ এটিটিউড 1%ও নাই দেই 1% এটিটিউড নাই ফ্ৰণ্টত লগ পাবা তেতিয়া গম পাবা এতিয়া আমাৰ চেনেলটো যিহেতু 12,000 ছাবস্ক্ৰাইবাৰ হ'ব হ'লগৈ আৰু মোৰ ইটো চেনেল 63K নে 64K ছামথিং আছে এইটো চেনেলটো ডেড হৈ আছে ডাউন হৈ আছে হ'লেও ভিডিঅ' মই এমাহৰ মূৰে দুমাহৰ মূৰে চৰি মানে এমাহত এটা বা দুটা দি থাকোঁ আৰু এই চেনেলটোতো মই এমাহত 4-5টা ব্লগ আপলোড দি থাকোঁ আৰু এনেকেই আমি আগবাঢ়ি আগবাঢ়ি গৈ থাকিম যেতিয়ালৈকে আমাৰ পঢ়া কমপ্লিট নহয় যেতিয়াৰ পৰাই মোৰ পঢ়া কমপ্লিট হৈ যাব তেতিয়াৰ পৰা মই ফুল টাইম ইউটিউবাৰ হিচাপে তোমালোকৰ লগলৈ আহিম তেতিয়ালৈকে যাতে মোক তোমালোকে লগ এৰি নোযোৱা দেই লগ এৰি নাযাবা চ' হেল্ল' গাইজ এতিয়া মই যে অথনি কৈছিলোঁ অংকীয়া নাট হৈ আছে আমাৰ ঘৰৰ ওচৰত চ' এতিয়া আমি তালৈ আহিছোঁ আজি দুখন নাট আছিলে এখন নাট খতম হৈ গ'ল 9টা বজাত এতিয়া প্ৰায় 10:30 হৈ গ'ল আৰু এতিয়া ছেকেণ্ডখন নাট চাবলৈ আহিছোঁ এয়া নামঘৰ একদম ওচৰতে আছোঁ আমি ফাৰ্ষ্ট ছেকেণ্ড নাট আৰম্ভ হৈ গ'ল পূৰা অসমীয়া সাজপাৰত চুৰিয়াদিয়া পিন্ধি আমাৰ দীপু চান্দি হৈছে চুৰিয়াদিয়া পিন্ধি পূৰা বোলো এতিয়া আজি অংকীয়া নাট দেখাম এখন মাতৃভাষাৰ নাট নহয় অংকীয়া নাট হয় যিটো মানে বজ্ৰাৱলী ভাষা হয় আমাৰ মানে যি কঠকী ভাষা সেই কথা ভাষাটো নহয় চ' বুজিটো নাপাওঁ শংকৰদেৱে এইটো বজ্ৰাৱলী ভাষাত লিখিছিলে চ' অলপ বেলেগ বহুতেই বেলেগ ধৰণৰ ভাওনা এখন চ' অলপ অলপ মই দেখাবলৈ চেষ্টা কৰিম
আৰু অংকীয়া নাটকৰ বহুতে জানে বহুতে নাজানে অংকীয়া নাট জানে কিন্তু অংকীয়া নাট চাই বহুতে পোৱা নাই মই বিশেষকে অংকীয়া নাট চাই পোৱা নাছিলো এইবাৰ মোৰ ফাৰ্ষ্ট টাইম তো লেখি আৰু ভাওনাত যিহেতু চখ আছে এৰিবতো নোৱাৰি তো আজিৰ নাট হৈ গ'ল পাৰিজাত হৰণ আকৰ্ষণ হৈ গ'ল আকৰ্ষণ কি আছে নাজানো তো গাইজ এয়া অংকীয়া নাট ভাষাটো বজ্ৰাণী ভাষা হয় এতিয়া বুজি নাপাব এই নাটখন হৈ গ'ল পাৰিজাত হৰণ আৰু আজি দ্বিতীয়টো দিন আমাৰ ভাওনা সমাৰোহৰ ভাওনা চলি আছে দেখিছিল খানা খাই আছে আমি সব বহিছো খানা খাবলে সব বহিছো থ আৰু পাছত বেছি ধেৰ ক্লাছ লাগিব লাগিছে তহলে বস্তনে গুড কৈ দিয়া বস্তনে গুড ডাঙৰকে কোৱা ভালকে কোৱা মই কি মই জানো বেলেগ কোৱা তো গাইজি আমাৰ গাঁৱৰ এটা এজন দুৰ্দান্ত ভাৱৰীয়া হয় নহয় অঁ ক'ৰবাত যদি ভাওনা পাৰ্ট লাগে ভীম চিম দিবলৈ ইয়াক মাতিব যাবা নো জগাবলৈ মাৰিবা নোৱা তোমাৰ নামটো কৈ দিয়া ভালকে অঁ বঢ়িয়া বলিল তুষাৰ বৰ্তা বুলি চ' গাইজ ছেম ব্লক আনাডাৰ ডে কালি ভাওনা চালোঁ তাৰপৰা এতিয়া আহিলোঁ আৰু এইখন মানে গোলাঘাট ডিষ্ট্ৰিক্টৰ আঞ্চলিকৰ দ্বাৰা হৈছে আঞ্চলিকৰ ভিত্তিত হৈছে আমাৰ বৰনাম ঘৰত আৰু ইয়াত হেৰি নামঘোষাখন হিন্দীলৈ ট্ৰেঞ্চলেট কৰি ইয়াত পাব্লিছ কৰিছে ত' তাৰ উপলক্ষে অংকীয়া ভাওনা সমাৰোহৰ কম্পিটিশ্যন পাতিছে ত' সেইখিনিয়ে কথা পাতিব বিশেষ একো নাজানো বাৰু মানে ব্লগটো চাগে ছাফিচিয়েণ্ট হৈছে মোৰ মতে আই ডোণ্ট নো ত' এই ব্লগটো ইয়াতে খতম কৰিছোঁ যদি ভিডিঅ'টো কিবা কাৰণে ভাল লাগিলে লাইক কৰিবা শ্বেয়াৰ কৰিবা ছাবস্ক্ৰাইব কৰিবা চেনেলটো চ' টেল লাইক ষ্টে ছেক্সি জয় জয় আহোম চাৰিঙক তোমালোকৰ মই নিবিবৰা বাই বাই গাইজ মুখে লোৱা হৰি নাম পাইবা বৈকুণ্ঠ ধাম